আৰু মোৰ কথা বেলেগ একো নাই, মই শিব হোৱাটো ডাঙৰ কথা নহয়, মই শিব হোৱাটো ডাঙৰ কথা আৰু মোৰ তেজত বা মোৰ তেনেকুৱা চিন্তাবিলাক আহিব দিয়া নাই যে শিব হ'ব, মই শিব হোৱাটো ডাঙৰ কথা নহয়, শিব হোৱাটো মই মানে মাৰ মানে মাৰ পৰা পেটৰ পৰা জন্ম পোৱাৰ পৰাই মই ভাবি অহা নাই যে মই শিব। বহুতে বহুত কথা ক'ব, কিন্তু নিজৰ নিজৰ এজেণ্ডা আছে, সকলোৰে এজেণ্ডাই কাম কৰিব। ইউ পি পি এলৰ এজেণ্ডা কি আছিলে, 2015 চনত ইউ পি পি এলক ইউ জি ব্ৰহ্ম ডাঙৰীয়াই যেতিয়া জন্ম দিছিলে, তেতিয়া বি টি আৰ অঞ্চলত মানুহবিলাকে থাকিবলৈ পৰা পৰিৱেশ নাই বুলি বহুতে এৰি এৰি গৈছিলে। তেতিয়া হত্যা, হিংসা, বিভিন্ন পৰিৱেশ বি টি আৰ অঞ্চলটোত মানে জুৰুলা কৰি পেলাইছিলে আৰু মানুহৰ মুখত হাঁহি নাইকিয়া হৈছিলে। তেতিয়া ইউ জি ব্ৰহ্ম ডাঙৰীয়াই এটা ৰাজনৈতিক সংগ্ৰাম আৰম্ভ কৰিলে, তাত আমিও যোগদান কৰিলোঁ। আৰু 2020ত শান্তি চুক্তি হোৱাৰ পিছত আজি ইউ পি পি এলৰ চৰকাৰ আহিছে, ইউ পি পি এল বিজেপিৰ চৰকাৰ, আৰু ইয়াত মানুহৰ মুখলৈ হাঁহি ঘূৰি আহিছে। এতিয়া বহুতে বহুত কথা ক'ব, কিন্তু আজিৰ পৰা 5, 10, 15, 20 বছৰত ঘূৰি যাওক, তাৰপিছত বহুত কথাটো কওক। গতিকে আজি কোনে চিফ হ'ব, কোনে চি এম হ'ব, কোনে ই এম হ'ব, সেইটো ডাঙৰ কথা নহয়। কোনে বি টি আৰৰ 35 লাখ জনসাধাৰণক মৰম কৰিব, কোনে বিশ্বাসত ল'ব, কোনে সন্মান কৰিব, ইয়াৰ সমন্বয় আৰু শান্তিৰ কাৰণে কোনে কাম কৰিব, সেইটোহে প্ৰশ্ন কৰক। আৰু মোৰ কথা বেলেগ একো নাই, মই চিফ হোৱাটো ডাঙৰ কথা নহয়, চিফ হোৱাটো মই মানে মাৰ পৰা পেটৰ পৰা জন্ম পোৱাৰ পৰাই মই ভাবি অহা নাই যে মই চিফ হ'ম। সমাজৰ কাম কৰিলোঁ 32 বছৰ, তাৰপিছত এতিয়া এটা সমাজে দায়িত্ব দিছে, সেইটো দায়িত্ব মই লৈছোঁ। আৰু মোৰ তেজত বা মোৰ তেনেকুৱা চিন্তাবিলাক আহিব দিয়া নাই যে চিফ হ'বই লাগিব, এইটো দলে সিদ্ধান্ত কৰিব, নিজৰ নিজৰ দলে সিদ্ধান্ত কৰিব। গতিকে কোনে কি এজেণ্ডা আছে এইটো নিজে নিজে ৰাখক, ৰাইজে ঠিক কৰিব। কিন্তু বি টি আৰ অঞ্চলত যিহেতু যোৱা 30-40 বছৰত ইমান বেয়া পৰিৱেশ আছিলে, এই পৰিৱেশটো ঘূৰাই অনাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ডাইৰেক্টলি ইয়াত মানে বহুতখিনি চেষ্টা কৰি পেলাই, আৰু আমাৰ যিটো সংগ্ৰামীসকল আছিলে এই পৰিৱেশটো আজি আহিছে। গতিকে মোৰ একদম প্ৰাইম সবচে ডাঙৰ এজেণ্ডাই হৈছে বি টি আৰ অঞ্চলত অনাগত দিনত পুনৰ অশান্তি, জাতিগত সংঘৰ্ষ বা জাতি জনগোষ্ঠীৰ মাজত যিটো সমন্বয় ঘূৰি আহিছে, এইটো কোনোবা ধ্বংস কৰিব বিচাৰিলে সেইটো কেতিয়াও দিয়া নহ'ব। ইয়াৰ কাৰণে আমি কাম কৰি যাম।